নমস্কাৰ, ইছান নিউজৰ খেলৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা। পুনৰ ৰেকৰ্ড গঢ়িলে ভাৰতীয় ক্ৰিকেট দলৰ খেলুৱৈ জছপ্ৰীত বুমৰাহে। হেট্ৰিক অৰ্জন কৰা তৃতীয়জন ভাৰতীয় বলাৰ হিচাপে নিজৰ নাম সন্নিৱিষ্ট কৰিলে জছপ্ৰীত বুমৰাহে। ছাবিনা পাৰ্কত ৱেষ্ট ইণ্ডিজৰ সৈতে অনুষ্ঠিত হোৱা দ্বিতীয়খন টেষ্টত হেট্ৰিক অৰ্জন কৰাৰ পাছতে এতিয়া চৰ্চালৈ আহিছে জছপ্ৰীত বুমৰাহৰ নাম। ৱেষ্ট ইণ্ডিজৰ সৈতে অনুষ্ঠিত খেলৰ নৱম অভাৰত একেৰাহে তিনিটা বলত কমে ডাৰেন ব্ৰেভো, ছমাৰ ব্ৰুকছ আৰু ৰুষ্টন চেজক আউট কৰি ৰেকৰ্ড সংকোচ কৰে বলাৰ বুমৰাহে। এই শিতানত ৰেকৰ্ড সংকোচ কৰা আন দুগৰাকী ভাৰতীয় খেলুৱৈ হৈছে হৰভজন সিং আৰু ইৰফান পাঠান। পাঠানে 2006 চনত পাকিস্তানৰ বিৰুদ্ধে অনুষ্ঠিত কৰাচী টেষ্টত আৰু 2001 চনত ইডেন গাৰ্ডেনত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে হৰভজন সিঙে খিতাপ অৰ্জন কৰিছিল। ঘৰৰ মাটিত খেলিবলৈ সাজু হলিচৰণ নাৰ্জাৰী। ভাৰত আৰু ওমানৰ মাজত অনুষ্ঠিত হ'বলগীয়া প্ৰাক বিশ্বকাপ মেচলৈ মাজত মাত্ৰ দুটা দিন। বৃহস্পতিবাৰে ইন্দিৰা গান্ধী এথলেটিক্স ষ্টেডিয়ামত অনুষ্ঠিত হ'ব এই খেলখন, যাৰ বাবে আজি দুয়োটা দল উপস্থিত হ'ব গুৱাহাটীত। ইতিমধ্যে খেলখনৰ বাবে উৎসাহিত প্ৰতিজন ফুটবল অনুৰাগীয়ে অনলাইন যোগে টিকেট ক্ৰয় কৰিবলৈ এতিয়া হেতা ওপৰা লগাইছে। ঘৰুৱা দৰ্শকৰ সন্মুখত হলিচৰণ নাৰ্জাৰী এতিয়া আকৰ্ষণৰ কেন্দ্ৰবিন্দু। উল্লেখ্য যে গুৱাহাটীত অনুষ্ঠিত হ'ব লগা মেচখনত 4গৰাকী ইৰাণৰ ৰেফাৰীয়ে পৰিচালনা কৰিব। শ্ৰীলংকাৰ তাৰকা খেলুৱৈ লাচিত মালিংগাই ৰচনা কৰিলে ইতিহাস। আন্তঃৰাষ্ট্ৰীয় টি20 ক্ৰিকেটত বিশ্বৰ সকলোতকৈ অধিক উইকেট সংগ্ৰহ কৰা ক্ৰিকেটাৰ হিচাপে প্ৰতিষ্ঠিত হ'ল লাচিত মালিংগা। আন্তঃৰাষ্ট্ৰীয় এদিনা ক্ৰিকেটৰ পৰা অৱসৰ লোৱা লাচিত মালিংগাই এইবাৰ ৰচনা কৰিলে এক নতুন ইতিহাস। পাকিস্তানৰ খেলুৱৈ আফ্ৰিদিৰ ৰেকৰ্ড ভংগ কৰিলে লাচিত মালিংগাই। আফ্ৰিদিয়ে তেওঁৰ টি20 কেৰিয়াৰত 99খন খেলত 98টা উইকেট সংগ্ৰহ কৰিছিল। কিন্তু দেওবাৰে নিউজিলেণ্ড আৰু শ্ৰীলংকাৰ মাজত অনুষ্ঠিত খেলখনৰ পাছতেই মালিংগাই টি20ৰ 74খন খেলত 99টা উইকেট সংগ্ৰহ কৰি প্ৰথম স্থানত থাকে। ইপিনে বাংলাদেশৰ খেলুৱৈ অল হাছনে 72খন মেচত 88টা উইকেট সংগ্ৰহ কৰি এই তালিকাৰ তৃতীয় স্থান দখল কৰিবলৈ সক্ষম হয়। আৰু ইয়াৰ লগে লগে খেলৰ বাতৰি পৰা মই নেত্ৰজিৎ বৰাই বিদায় লৈছো। চাই থাকিব ইছান নিউজ। হৰ মুমকিন কোশিশ নাকাম হোনা, হৰ খুশি সে পেহলে গম আনা, হৰ ইন্তহা মে ৰুক জানা, হৰ উলঝন কো সুলঝানে ৱালা এক হি নাম ভৰত ৰাজ। ফোন নম্বৰ 9954325775।